নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি পলিটেকনিক প্ৰৱেশ পৰীক্ষা 2022ৰ আবেদন পত্ৰ সম্পৰ্কত কিছু কথা আলোচনা কৰিব খুজিছোঁ। 2022-23 বৰ্ষৰ ডিপ্ল'মা পাঠ্যক্ৰমত নামভৰ্তিৰ বাবে আবেদন পত্ৰ বিচৰা হৈছে। অসমৰ চৰকাৰী পলিটেকনিক তথা অসমৰ বাহিৰত অৱস্থিত পলিটেকনিক ভাৰত চৰকাৰৰ দ্বাৰা অনুমোদিত আসন যিসমূহ হয় সেইসমূহত 3 বছৰীয়া ডিপ্ল'মা পাঠ্যক্ৰমৰ নামভৰ্তিৰ বাবে অনুষ্ঠিত হ'বলগীয়া পলিটেকনিক প্ৰৱেশ পৰীক্ষা 2022ত অৱতীৰ্ণ হ'বলৈ অনলাইন যোগে নাম পঞ্জীয়নভুক্ত কৰিবলৈ অসমৰ স্থায়ী বাসিন্দাৰ পৰা আবেদন পত্ৰ বিচৰা হৈছে। ইয়াৰ লগত তোমালোকে এটা কথা জানিবা যে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ সন্তানৰ বাবে সংৰক্ষিত আসনৰ বাহিৰে কিন্তু তাৰমানে তেওঁলোকৰ বাবে আসন সংৰক্ষিত হৈ থাকিব। এতিয়া প্ৰৱেশ পৰীক্ষা কেন্দ্ৰ ক'ত হ'ব চাওঁ। মঙলদৈ, তেজপুৰ, কোকৰাঝাৰ আদি ঠাইৰ নিৰ্বাচিত অনুষ্ঠানত প্ৰৱেশ পৰীক্ষা অনুষ্ঠিত হোৱাৰ উপৰিও কাৰিকৰী শিক্ষা সঞ্চালকালয়ৰ অধীনস্থ অসমৰ সমূহ পলিটেকনিকত পৰীক্ষা অনুষ্ঠিত হ'ব। এতিয়া এই পৰীক্ষাত বহিবৰ বাবে প্ৰয়োজনীয় শিক্ষাগত অৰ্হতা আৰু বয়সৰ সীমা কেনেকুৱা হ'ব। প্ৰথম হ'ল গণিত আৰু বিজ্ঞান বিষয় দুটা বাধ্যতামূলক বিষয় হিচাপে লৈ প্ৰাৰ্থীয়ে উচ্চ মাধ্যমিক বা সমপৰ্যায়ৰ পৰীক্ষাত এবাৰতে উত্তীৰ্ণ হ'ব লাগিব। অৰ্থাৎ এবাৰতে উত্তীৰ্ণ হোৱা প্ৰাৰ্থীসকলেহে এই পৰীক্ষাৰ বাবে আবেদন পত্ৰ দিব পাৰিব। গণিত আৰু বিজ্ঞান বিষয়ত অনুগ্ৰহ চিহ্ন অৰ্থাৎ গ্ৰেছ মাৰ্কছ নম্বৰ থাকিব নালাগিব। তদুপৰি উক্ত বিষয় দুটাৰ তত্ত্ব থিয়ৰী আৰু ব্যৱহাৰিক পৰীক্ষাত পৃথকে উত্তীৰ্ণ হোৱাৰ উপৰি তলত উল্লেখ কৰা ধৰণে নিম্নতম নম্বৰ আৰু বয়সৰ সীমাৰ ভিতৰত থাকিব লাগিব। জাতি শ্ৰেণী প্ৰথমতে এই তালিকাখন চোৱা। সাধাৰণ শ্ৰেণী আৰু অন্যান্য পিছপৰা জাতি মানে OBC, MOBC তেওঁলোকৰ গণিত আৰু বিজ্ঞান বিষয়ত প্ৰয়োজনীয় নিম্নতম শতকৰা গড় নম্বৰ হ'ল 40% আৰু ঊৰ্ধ্বতন বয়স 31/12/2022 তাৰিখৰ ভিতৰত হ'ব লাগিব 20 বছৰ 6 মাহ। নেক্সট আহিলে অনুসূচিত জাতিৰ গণিত আৰু বিজ্ঞানৰ নম্বৰ 35% হ'লেই হ'ব আৰু ঊৰ্ধ্বতন বয়স তেওঁলোকৰ 23 বছৰ 6 মাহ। নেক্সট অনুসূচিত জনজাতি পাহাৰ ভৈয়াম অঞ্চলৰ যিসকল তেওঁলোকৰ বাবে থাকিব 33%। অৰ্থাৎ তেওঁলোকে গণিত আৰু বিজ্ঞান বিষয়ত 33% পালেও আবেদন কৰিব পাৰিব আৰু তেওঁলোকৰ বয়সৰ সীমা হ'ল 23 বছৰ 6 মাহ। বিশেষভাৱে সক্ষম ব্যক্তিসকলৰ বাবে নিজৰ জাতি অনুযায়ী 25 বছৰ হ'ব। তেওঁলোকৰ নিজৰ জাতি অনুযায়ী তেওঁলোকৰ কি হৈছে নম্বৰৰ কথাটো আহিব গণিত আৰু বিজ্ঞানত আৰু ঊৰ্ধ্বতন বয়স হ'ল 25 বছৰ 6 মাহ। এতিয়া অসমৰ বাহিৰৰ প্ৰতিষ্ঠানৰ বাবে বয়সৰ ঊৰ্ধ্বতন সীমা 31/12/2022 তাৰিখে 20 বছৰ 6 মাহ হ'ব লাগিব। অনলাইন যোগে আবেদন কৰিবৰ বাবে প্ৰাৰ্থীসকলে www.dte.assam.gov.in খুলি তাত উপলব্ধ অনলাইন এপ্লিকেশ্যন ফৰ PET-2022 সংযোগটো ক্লিক কৰিব লাগিব। উক্ত সংযোগটো 1 মে'ৰ পৰা 20 জুনলৈকে খোলা থাকিব। এতিয়া এই যিটো অনলাইন ৱেবছাইট অনলাইন কৰিবৰ বাবে যিটো ৱেবছাইট সেই ৱেবছাইটটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম। তোমালোকে যদি অনলাইন কৰিব খোজা সেই ডেছক্ৰিপশ্যন বক্সৰ পৰা গৈ সেই লিংকত গৈও অনলাইন কৰিব পাৰিবা। অনুগ্ৰহ কৰি তোমালোকে জানিবলগীয়া কেইটামান কথা চোৱা। অনলাইন প্ৰ-পত্ৰ পূৰণৰ সময়ত প্ৰাৰ্থীসকলক অনলাইনত উপলব্ধ ইনফৰমেশ্যন ব্ৰাউচাৰ ভালকৈ পঢ়ি চাব লাগিব। অনলাইন প্ৰ-পত্ৰ পূৰণৰ সময়ত কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'লে প্ৰাৰ্থীসকলে ওপৰত থকা পলিটেকনিকত সহায় বিচাৰিব পাৰে। মাচুল কিমান সেইটো চাই লোৱা। পলিটেকনিক প্ৰৱেশ পৰীক্ষা 2022 আৰু নামভৰ্তিৰ বাছনিৰ বাবে প্ৰাৰ্থীয়ে আবেদন মাচুল 500 লগতে বেংকৰ প্ৰযোজিত যিটো মাচুল ষ্টেট বেংক কালেক্ট ব্যৱহাৰ কৰি ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, নেট বেংকিঙৰ জৰিয়তে প্ৰদান কৰিব পাৰিব। ষ্টেট বেংক কালেক্টৰ পৰা উপলব্ধ টকা জমা দিয়া ফৰ্মৰ সহায়ত প্ৰাৰ্থীসকলে ভাৰতীয় ষ্টেট বেংকৰ যিকোনো শাখাত নগদ ধন জমা দিব পাৰিব। বিতং নিৰ্দেশনাৱলী অনলাইন প্ৰ-পত্ৰ পূৰণৰ সময়ত উপলব্ধ হ'ব। এতিয়া প্ৰ-পত্ৰ পূৰণৰ সময়ত প্ৰাৰ্থীসকলক তলৰ পৰ্যায়সমূহত ভালকৈ অধ্যয়ন কৰিবলৈ কোৱা হ'ল। এতিয়া প্ৰথমতে চোৱা প্ৰয়োজনীয় তাৰিখ যিহেতু সকলোতকৈ গুৰুত্বপূৰ্ণটো হ'ল প্ৰয়োজনীয় তাৰিখটো কি। অনলাইন প্ৰ-পত্ৰ পূৰণ আৰম্ভ হ'ব 1 মে'ৰ পৰা ইতিমধ্যে অনলাইন হৈছে আৰু অনলাইন প্ৰ-পত্ৰ পূৰণৰ শেষ দিন 10 জুন 2022
অনলাইন প্ৰৱেশ পত্ৰৰ সময় আৰু তাৰিখ পৰৱৰ্তী সময়ত জনোৱা হ'ব। পলিটেকনিক প্ৰৱেশ পৰীক্ষাৰ তাৰিখ 17 জুলাই 24 জুলাই 2022 এই দুটা তাৰিখৰ ভিতৰত হ'ব পাৰে আৰু তাৰিখ সলনি যদি হয় তেতিয়াহ'লে 3 সপ্তাহৰ আগতে জনোৱা হ'ব। পলিটেকনিক প্ৰৱেশ পৰীক্ষাৰ সূচী কেনেকুৱা হ'ব চোৱা। পৰীক্ষা 17 জুলাই 2022 বা 24 জুলাই 2022। সময় হ'ব ৰাতিপুৱা 10 বজাৰ পৰা 12 বজালৈ। বিষয় গণিত আৰু বিজ্ঞান। মুঠ নম্বৰ থাকিব 100। লগতে MCQ আৰু প্ৰশ্নৰ ধৰণ বিভিন্ন উত্তৰ বাছনি অৰ্থাৎ মাল্টিপুল চইজৰ কুৱেশ্যন হয়। তোমালোকে নিশ্চয় গম পাইছা। এতিয়া তোমালোকে বিশেষকৈ গুৰুত্ব দিবলগীয়া আৰু এটা কথা শুনি লোৱা। পলিটেকনিক প্ৰৱেশ পৰীক্ষাত যোগ্যতা লাভ কৰিলেও স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ, জাতিগত প্ৰমাণপত্ৰ, OBC আৰু MOBC প্ৰাৰ্থীৰ বাবে NCL অৰ্থাৎ অনা উচ্চস্তৰীয় প্ৰমাণপত্ৰ অবিহনে নামভৰ্তি কৰাৰ অনুমতি প্ৰদান কৰা নহয়। গতিকে এইখিনি তোমালোকে আগতে ঠিক কৰি ল'বা। সেয়েহে প্ৰাৰ্থীসকলক আগতীয়াকৈ স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰৰ লগতে উপৰোক্ত নথিপত্ৰ যোগান কৰি ৰাখিবলৈ জনোৱা হৈছে। সবিশেষ জানিবলৈ প্ৰাৰ্থীসকলক ইনফৰমেশ্যন ব্ৰাউচাৰতো তোমালোকে চাব পাৰা। ঠিক আছে, নিশ্চয় তোমালোকে কথাখিনিৰ পৰা কেনেকৈ অনলাইন কৰিবা গম পাইছা। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে ভাবি আছা যে আমি পলিটেকনিক পঢ়িম বা পলিটেকনিক প্ৰৱেশ পৰীক্ষা অৰ্থাৎ PET প্ৰিপেৰেশ্যন কৰি আছা, তেওঁলোকে অতি সোনকালে আবেদন কৰা আৰু তোমালোক সফল হোৱা। আজিলৈ ইমান